নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ বাবে মই ভেৰি শ্বৰ্ট এনচাৰ কুৱেশ্যনছ মানে অতি চমু প্ৰশ্নোত্তৰ কেইটামান লৈ আহিছোঁ। এইকেইটা তোমালোকে শেষলৈকে চাবা বুলি আশা কৰিলোঁ। তোমালোকক মই অসমীয়াটো কৈ যাবলৈ চেষ্টা কৰিম। তোমালোকে যদি বুজি নোপোৱা ইংলিছটো মই অসমীয়াত কৈ যাম, তোমালোকে শুনি যাবা ভালকৈ। Who was Lenso? Lenso কোন আছিল? Lenso was a simple farmer who had complete faith in God. Lenso এজন সাধাৰণ কৃষক যাৰ ভগৱানৰ প্ৰতি সম্পূৰ্ণৰূপে বিশ্বাস আছিল। How many houses were there in the entire valley? সমগ্ৰ উপত্যকাটোত কিমানটা ঘৰ আছিল? There was only one house in the entire valley. সমগ্ৰ উপত্যকাটোত কেৱল এটাহে ঘৰ আছিল বা মাত্ৰ এটাহে ঘৰ আছিল। Where was Lenso's house situated? Lenso's house ক'ত অৱস্থিত আছিল? Lenso's house was situated on the crest of a low hill. এটা চাপৰ পাহাৰত লেন্সৰ ঘৰটো আছিল। চাপৰ পাহাৰৰ মানে শীৰ্ষত লেন্সৰ ঘৰটো আছিল। The only thing the earth needed. What was the thing? পৃথিৱীৰ বাবে একমাত্ৰ আৱশ্যকীয় বস্তুবিধ কি আছিল? বস্তুবিধ হ'ল the answer is the only thing that the earth needed was a downpour or at least a shower. মানে এটা বৰষুণৰ প্ৰয়োজন আছিল এজাক। What did Lenso do throughout the morning? What did he see in the northeast? লেন্সোৱে ৰাতিপুৱাৰ পৰা কি কৰি আছিল? তেওঁ উত্তৰ পূব দিশৰ ফালে কি দেখিছিল? Throughout the morning, Lenso did not else but keep gazing at the sky waiting for rainfall. মানে তোমাৰ গোটেই ৰাতিপুৱাটো সময়কণ লেন্সে আকাশৰ ফালে চাই কটাইছিল যে বৰষুণৰ বাবে বৰষুণ আহিব বুলি ভাবি পেলাই। বৰষুণৰ আশাত তেওঁ আকাশলৈ চাই আছিল। He saw in the northeast that huge mountains of clouds were approaching. তেওঁ দেখিছিল যে উত্তৰ পূব দিশে ডাঙৰ তোমাৰ পৰ্বতৰ নিচিনাকৈ ডাৱৰৰ পৰ্বত অহা কি সৰহকৈ কি বুলি ক'লে 100 মান ডাৱৰ বৰষুণ হ'ব পাৰে তেওঁ এইফালে অহা দেখিছিলে। Who was the woman mentioned in the story? What was she doing? গল্পটোত উল্লেখ কৰা মহিলাগৰাকী কোন আছিল? তেখেতে কি কৰিছিল? The woman was Lenso's wife. She was preparing supper. Next question was what happened to Lenso's field after the hailstorm? শিলাবৃষ্টিৰ পাছত লেন্সৰ মাটিডৰা কি হ'ল? After the hailstorm, Lenso's field of corn was totally destroyed. শিলাবৃষ্টি হোৱাৰ পাছত লেন্সৰ খেতিডৰা সম্পূৰ্ণৰূপে কি হ'ল? ধ্বংস হৈ গ'ল। Lenso was an ox of man. What does it mean? Lenso এগৰাকী মানৱৰূপী বলদ আছিল। ইয়াৰ অৰ্থ কি? By an ox of man, it is meant that Lenso was very strong and hardworking man. মানে এই বাক্যটোৰ অৰ্থ হৈছে যে লেন্সো এজন বৰ শক্তিশালী আৰু পৰিশ্ৰম কৰিব পৰা মানুহ আছিল। He worked hard and tireless in his fields. তেওঁ নিজৰ পথাৰখনত ভাগৰ নলগাকৈ কষ্টৰ কামখিনি কৰিছিল। Lenso's soul was filled with sadness. Why? Lenso's আত্মা বিষাদেৰে ভৰি পৰিছিল কিয়? ইয়াৰ শুদ্ধ অৰ্থটো হ'ব Lenso's soul was filled with sadness because his field was destroyed by the hailstorm. মানে লেন্সৰ আত্মাটো বিষাদেৰে ভৰি পৰিছিল কাৰণ তেওঁ ফিল্ডখন তোমাৰ শিলাবৃষ্টিয়ে ধ্বংস কৰি দিলে। What is the only hope of Lenso? লেন্সৰ একমাত্ৰ আশাটো কি আছিল? Lenso's only hope was the help of God. ভগৱানৰ সহায়ে হৈছিল লেন্সৰ একমাত্ৰ আশা। What had been instructed
to Lenso কি কোৱা হৈছিল? Lenso had been instructed that God's eyes see everything, even what is deep in one's conscience. মানে কোৱাত কোৱা হৈছে যে ভগৱান মানে লেন্সক কি শিকোৱা হৈছে? লেন্সক শিকাইছিল যে ভগৱানে সকলো দেখে আৰু তেওঁ মানে কি ভাবি আছে হয়তো গম পাই যায় ভগৱানে। 12 number questionটো হ'ল to whom did Lenso write a letter? লেন্সই কালৈ এখন চিঠি লিখিছিল? Lenso wrote a letter to God. ভগৱানৰ বাবে এখন চিঠি লিখিছিল। Where did Lenso drop his letter? লেন্সই ক'ত চিঠিখন ভৰাই দিছিল? Lenso dropped his letter into the mailbox. মানে মেইল বক্সত তেওঁ সেই চিঠিখন ভৰাই দিছিল। Why did postman laugh heartily? ডাকোৱালজনে কিয় জোৰেৰে মন খুলি হাঁহিছিল? The postmaster laughed heartily as he found a letter addressed to God for the first time in his career. তেওঁ মানে কাৰ্যকালত তেওঁ এনেকুৱা এখন চিঠি লিখিছিল যিখন মানে ভগৱানৰ বাবে লিখা হৈছিল। ঠিকনাটো হৈছিল যে ভগৱান। What types of man was the postmaster? ডাক বাবুজন মানে যিজন তোমাৰ ডাক বাবুজন কেনেকুৱা মানে কেনেকুৱা প্ৰকৃতিৰ আছিল? The postmaster was a fat and amiable person. মানে এজন শকত আৰু বন্ধুত্ব সুলভ এজন ব্যক্তি আছিল। Why did Lenso write to God not to send the rest of the money through the mail? লেন্সই কিয় বাকী টকাখিনি ডাক যোগে নপঠিয়াবলৈ ভগৱানক লিখিছিল? Lenso wrote to God not to send the rest of the money through the mail as he thought that God had definitely sent the full amount, but the employees at the post office had stolen 30 pesos from it. মানে মেইল বক্সৰ যোগেদি পঠিয়াবলৈ বা পোষ্টৰ যোগেদি পঠিয়াবলৈ ভাবিছিলে, কাৰণ তেওঁ ভাবিছিল যে ভগৱানে গোটেই সম্পূৰ্ণ পইচা পঠিয়াইছিল, মানে তোমাৰ 100 পেছজে পঠিয়াইছিল বুলি ভাবিছিল। কিন্তু যিখিনি পোষ্টৰ যিখিনি এমপ্লয়জ আছিল সেইখিনিয়ে তোমাৰ পইচা মানে 30 পেছজটো লৈ লৈছিল বুলি ভাবিছিল। How much money did Lenso receive? মানে লেন্সই পইচা কিমান লাভ কৰিছিল? টকা কিমান লাভ কৰিছিলে? তেওঁ লাভ কৰিছিলে Lenso received 70 pesos only. মাত্ৰ 70 পেছজহে তেওঁ লাভ কৰিছিল। Who sent the money to Lenso? লেন্সলৈ কোনে পইচা পঠিয়াইছিল? The postmaster sent the money to Lenso. লেন্সৰ বাবে postmaster পইচা পঠিয়াইছিল। What is peso? Peso is a currency of several Latin American countries. মানে বিভিন্ন কেইবাখনো লেটিন আমেৰিকান যিখন কাণ্ট্ৰি মানে দেশ আছে তাৰ তোমাৰ পেছজটো এটা মুদ্ৰা হয়। Why did Lenso go out when a big drop of rain were falling? বৰষুণৰ ডাঙৰ টোপালবোৰৰ পৰাৰ সময়ত লেন্সোৱে কিয় বাহিৰলৈ ওলাই গৈছিল? When the big drops of rain were falling, Lenso went out to feel the raindrops of his body. তোমালোকৰ বাবে আজিলৈ 20টা কুৱেশ্যন আগবঢ়ালো, আৰু নেক্সট পাৰ্টত তোমালোকৰ বাবে মই আকৌ 20টা কুৱেশ্যন মানে যিমানকেইটা কুৱেশ্যন হ'ব পাৰে মই তোমালোকৰ বাবে আগবঢ়াম। চ' ভিডিঅ'টো শেষলৈকে চাবা, মানে যিটো মই ইয়াৰ পাছত তোমালোকৰ বাবে আপলোড কৰি দিম। আৰু নেক্সট এইটো ইয়ালৈকে যিখিনিয়ে চাই থাকিলা বহুত বহুত ধন্যবাদ, আৰু তোমালোকে ভালদৰে পঢ়ি যোৱা। এইখিনি মই যিখিনি তোমালোকৰ বাবে আগবঢ়াইছো ভেৰি শ্বৰ্ট কুৱেশ্যন, তোমালোকে এইখিনি ভালকৈ লিখি ৰাখা আৰু তোমালোকে নোটছ ভালকৈ বনাই যোৱা। পৰীক্ষা ধুনীয়া হ'ব, টেনশ্যন নল'বা, খালি পঢ়ি যোৱা ৰেগুলাৰ।